এতিয়া হাত হেৰি ঘৰ তিনিটা ভাঙিছে চাৰিটা ভাঙিছে এটা হ'ল অলকানাথ এটা হ'ল কি নাম কামিনী বৰ্মন এটা হ'ল মেঘুৰ ৰবিদাস এটা হ'ল জীৱক বৰ্মন এনেকে মানসৰ পৰা দেলি আহে ডিউটি বন বিভাগৰ মানুহবিলাকক খবৰ দিলে নাহে যাম দে বুলি কয় ইহঁতে নাহে খবৰ ল'বলৈ পুলিচে খবৰ লোৱা নাই থানাটো এতিয়া আমাৰ মেইন থানা হ'ল গোবৰ্ধনা কিন্তু এইটো আউটপ'ষ্টেই হয় ফৰেষ্ট কেম্পটো এক কিলোমিটাৰ ধৰক অঁ এক দুই কিলোমিটাৰ হ'ব দুই কিলোমিটাৰ আৰু থানাটোতো এতিয়া আপোনাৰ এইটো আউটপষ্টটো ধৰবা গ'লে এইটো এক ডেৰ কিলোমিটাৰ হয় অঁ আজি যোৱা ৰাতি মানাচ অভয়াৰণ্যৰ পৰা ফৰেষ্টৰ পৰা হাতী প্ৰায় দুই তিনিটামান আহিছে আহি এওঁলোকে মানে ৰাতি মানে সদায় দিনত কামনা কৰে হাজিৰা কৰে হাজিৰা খাই ৰাতি শুই থকা অৱস্থাত আহি একদম ঘৰে এইটো দেখিছে চাওকচোন ঘৰ থকা বিচনাথ কোনো ৰকম প্ৰাণ মানে বাচিছে আৰু এই বিচনাথৰ পৰা আৰু আঙা চাউলত ভাঙি ফেলিছে খাৱা চাউল ধান চব এক কৰি পেলাই গতিকে ফৰেষ্টৰ পৰা কোনো কাণ সাৰ নাই আজিৰ পৰা পোন্ধৰ দিনমান আগতে আৰু ইয়াতে মইনা মাতা পাথাৰ বোলে তাতেও চাৰি পাঁচটা ঘৰ ভাঙিছিল সেইটো আমি নিউজত কৰা নাই তাৰমানে তেওঁলোকক যিহেতু বাৰে বাৰে নিউজ আমি কৰিয়ে আছোঁ গতিকে কোনো কাণ সাৰ নাই ফৰেষ্টৰ পৰা আজি চাৰিটা ভাঙছে চাৰিটা ইমান ক্ষতিগ্ৰস্ত কৰিছে বেচৰা হাত দিনে নিশে হাজিৰা কৰে হাজিৰা কৰিলেহেঁতে পেটৰ ভাত কোনো ৰকম মিৰে এতিয়া এটা হ'ল কামিনী বৰ্মন মেঘু ৰবিদাস তাৰপিছত অলকা নাথ আৰু এইটো হ'ল যুৱক বৰ্মন তেওঁলোকৰ সাংঘাটিকভাৱে ক্ষতিগ্ৰস্ত হৈছে ফৰেষ্টৰ পৰা এতিয়ালৈকে কোনো মানুহ অহা নাই গতিকে আগতেও আমি নিজ কৰিছোঁ আজিৰ পৰা প্ৰায় পঁচিছ ত্ৰিছটামান ঘৰ ভাঙিল এই পঁচিছ ত্ৰিছত তেওঁলোকে দৰ্খাস্ত কৰিছে তাৰপিছত চৰকাৰক জনাই এই চৰকাৰকো জনাইছে তাৰপিছত ফৰেষ্টকো জনা হৈছে কিন্তু তেওঁলোক কোনো আজিলৈকে কোনো এক পইচা পোৱা নাই তেওঁলোকে কিছুমানে বেলেগৰ ঘৰত আছে বেলেগৰ পৰা ধাৰা কীৰপাল তিনি আছে কোনো ধাৰা কোনো মানে একো অনুদান পোৱা নাই যদি চৰকাৰ আপোনালোকৰ নিউজৰ জৰিয়তে আমি এটা অনুৰোধ কৰিছোঁ যিবিলাকক ক্ষতিগ্ৰস্ত হৈছে কমচে কম যে তিনি পাত দুই বান বা পইচা যদি চাৰি পাঁচ হাজাৰ কৰি দিয়ে প্ৰথম তেওঁ থাকাৰে আৰাম পায় তেওঁলোকে চাওকচোন হাজিৰা নক'লে আজি তেওঁলোকে লগ হৈ থাকোঁ ল'ব ৰাতি আজি লঘোণে ৰাতি থাকিব লাগিব কেচ তেল নাই কিবা নাই চাউল নাই লাইনৰ যি কনেকশ্যন লাইন নাই গতিকে এই অৱস্থাত কেনেকৈ থাকিব গতিকে সেইকাৰণে আমি ফৰেষ্ট বিভাগ আৰু চৰকাৰক আপোনালোকৰ নিশ্চয় অনুৰোধ জনাইছোঁ অতি শীঘ্ৰে এই ক্ষতিপূৰণবিলাক যেন দি দিয়ে নহ'লে তেওঁলোকে আমাৰ এই লাভদাংগুৰি বা বাৰ বেটা এই গোটেই খাৰিয়া অঞ্চলত থকাটো সম্ভৱ নহয় বৰ্তমান কোনোৰক প্ৰাণ হাৰী আছে আৰু এই কেঁচুৱা আছে গতিকে সেইকাৰণে আমি অনুৰোধ জনাইছোঁ আপোনালোককো এই নিউজ কৰাৰ কাৰণে আমি অন্য যি বিষয়ববীয়া আৰু ফৰেষ্টক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ এই ক্ষতিপূৰণবিলাক যে অতি সোনকালেৰে